ৰাজ্যত চৰকাৰ সলনি হ'ল। মুখ্যমন্ত্ৰী তৰুণ গগৈৰ নেতৃত্বত 15 বছৰ চৰকাৰ থকাৰ পিছত পৰিৱৰ্তনকামী জনতাই সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত অসমত চৰকাৰ আহিল। এখন পৰিৱৰ্তনকামী চৰকাৰ, কিন্তু পৰিৱৰ্তন নহ'ল ৰাজ্যৰ কৃষক সমাজৰ। একেই সমস্যাত ভুগি আছে কৃষক। এতিয়াও ৰাজ্যৰ কৃষিখণ্ডৰ বিশেষ উন্নয়ন হোৱা নাই। খেতিয়কে পাবলগীয়া চৰকাৰী সুবিধা নোপোৱাৰ এতিয়াও অভিযোগ আহিছে। নাই জলসিঞ্চন ব্যৱস্থা, নাই চৰকাৰী সাহায্য অথবা কৃষকৰ বাবে প্ৰয়োজনীয় বিশেষ ৰেহাই। এনে অৱস্থাত মুখ্যমন্ত্ৰী গৈ আছে ভিয়েটনামলৈ, লগত কৃষিমন্ত্ৰী অতুল বৰা, লগত বিধায়কৰ দল, লগত বিষয়াৰ দল। ভিয়েটনামৰ কৃষি অধ্যয়ন কৰিব অসম চৰকাৰে। ভিয়েটনামত খেতি শিকি আহি অসম চহকী কৰিব সৰ্বা চৰকাৰে। হয়, সৰ্বা চৰকাৰে মন্ত্ৰী বিধায়ক আৰু বিষয়াৰ এটা বৃহৎ দল লৈ ভিয়েটনামলৈ যাবলৈ ওলাইছে। চলিত সপ্তাহত তেওঁলোকে যাত্ৰা কৰিব ভিয়েটনামলৈ। ভিয়েটনামৰ কৃষিখণ্ডৰ অধ্যয়ন, ভিয়েটনামত কেনেকৈ কৃষি কৰা হয়, ভিয়েটনামৰ খেতিৰ মানদণ্ড কেনে, সেয়া অধ্যয়ন কৰিব এই দলটোৱে। মুখ্যমন্ত্ৰীৰ সৈতে যাব একাধিক বিধায়ক, ৰমেন্দ্ৰ নাৰায়ণ কলিতা, কমল সিং নাৰ্জাৰী, ভুৱন পেগুও যাব, অশ্বিনী ৰয় চৰকাৰ, ৰমাকান্ত দেউৰ, তেৰছ গোৱালাও যাব, নুমল মুমিন, যোগেন মোহন, কিষেণ দুপালে খেতি শিকি আহিব, গণেশ লিম্বু, সুৰেণ ফুকন আৰু ঋতুপৰ্ম বৰাও খেতি শিকিব, লগত যাব 5 জনকৈ বিষয়া। প্ৰশ্ন হয়, এনেধৰণৰ ভ্ৰমণৰ উদ্দেশ্য কি? এনেধৰণৰ ভ্ৰমণে কৃষক সমাজক লাভান্বিত কৰিবনে? চৰকাৰী ধন ব্যয় কৰি পৰিৱৰ্তনকামী চৰকাৰখনৰ মন্ত্ৰী বিধায়কৰ দল ভিয়েটনামলৈ যোৱাৰ উদ্দেশ্য কি? এনে ভ্ৰমণে অসমৰ কৃষিখণ্ডৰ উন্নয়ন আনিবনে? কৃষি পথাৰত এতিয়াৰ পৰা পতানৰ সলনি ধান ওলাবনে? এনে ভ্ৰমণে কৃষকৰ মুখত হাঁহি আনিবনে? স্বাভাৱিকতে এই ভ্ৰমণক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। অৱশ্যে কেৱল সৰ্বা চৰকাৰ দোষাৰোপ কৰিলেই নহ'ব, পূৰ্বৰ তৰুণ গগৈ চৰকাৰৰ দিনতো এনেধৰণৰ অধ্যয়নৰ সূচী লৈ বিভিন্ন সময়ত মন্ত্ৰী বিধায়ক বিদেশলৈ যোৱাটো পৰিলক্ষিত হৈছিল। এই ভ্ৰমণ আচলতে আমোদ ভ্ৰমণ বুলি ক'ব পাৰিনে নাই, সেয়াও এটা প্ৰশ্নৰ বিষয়। পাৰ্থপ্ৰতিম শইকীয়া, DY365।